আমার এনডির প্রার্থী আমার ইতিমধ্যে নেতৃত্ব ঘোষণা করছে। আমার যেহেতু নেতৃত্ব আমি নির্বাচন অবতীর্ণ হম 2024-এর যে সাধারণ লোকসভা নির্বাচন, আমি নিশ্চিতভাবে আকৌ ভারতীয় জনতা পার্টির নেতৃত্ব দিয়ে মোদীজির নেতৃত্বতে কেন্দ্রীয় সরকার মুখ্যমন্ত্রী কাউকে বাধা দিব নোৱাৰে। আন্দোলন কৰিব গণতান্ত্রিকভাবে আন্দোলন করার অধিকার আছে, আন্দোলন কৰিব, আন্দোলন ভাইবিলিটি কিমান আছে, জনসাধারণে কিদরে একসেপ্ট করে সেটা চাব লাগবে। মই এটাই কথা, আবেগৰ বশৱৰ্তী নহয়, বিবেকেৰে আমি সমাজখন পরিচালিত কৰিব লাগিব। লগতে আন্দোলনৰ নামত দুষ্কার্য নহয়, কোনো সম্পত্তি দেশত্রয় নহয়, এই সম্পত্তি কারোর অধিকার নাই, বন বহিষ্কৃতও নহয়, এয়া অসমৰ জনগণৰ সম্পত্তি। এই সম্পত্তি যেন অক্ষুণ্ণ থাকে আৰু আন্দোলনৰ নামত বেলেগ বা অন্য ৰূপ নলয়, সেইটো আন্দোলনকাৰীসকলে ঠিক কৰিব লাগিব। ভাৰত ৰত্ন প্ৰাক্তন প্ৰধানমন্ত্ৰী স্বৰ্গীয় অটল বিহাৰী বাজপেয়ীজীৰ পুণ্যতিথি 2018 চনৰ পবিত্ৰ তিথিতে তেখেতৰ সম্বৰণ কৰিছিল। অটলজীৰ আদৰ্শৰে এই দল পৰিপুষ্ট। তেখেতৰ নেতৃত্বত 1996 চনত পোনপ্ৰথমবাৰৰ বাবে 13 মে'ত 13 দিনৰ কাৰণে ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত এখন অসমীয়া চৰকাৰ দিল্লী গঠন হৈছিল। পৰৱৰ্তী সময়ত 13 মাহৰ চৰকাৰ এখন হৈছিল। পৰৱৰ্তী সময়ত 2016লৈকে তেখেতৰ নেতৃত্বতে চৰকাৰ আছিল আৰু তেখেতৰ নেতৃত্বত যেতিয়া চৰকাৰ হৈছিলে মাইলষ্টোন হিচাপে কেইবাটাও নৱ ভাৰতৰ ঘোষণা হৈছিল, সকলো মানে সৰ্বজন বিদিত প্ৰধানমন্ত্ৰী গ্ৰাম চড়ক যোজনা, ইষ্ট ৱেষ্ট কৰিডৰ, ৰুৰেল হেলথ মিছন, ৰুৰেল ইলেক্ট্ৰিফিকেশ্যন, সর্বশিক্ষা অভিযান আদিকে করে কেবলমাত্র যুগান্তকারী আসনি তেখেতর নেতৃত্ব হয়েছিল। তার কারণে আজ ভারতবর্ষ নরেন্দ্র মোদী ডাঙ্গার নেতৃত্ব বিশ্বগুরু এখন স্থাপিত হবলৈ সক্ষম হয়েছে। বিজেপির ইয়াত রাজ্যিক কার্যালয় করে জেলা ভাবে মন্ডল পর্যায়ত যোগদান হয়, রাষ্ট্রীয় কমিটি ঠিক আছে। মই পাইছোঁ কোনোবাই কৈছিল, তেওঁ নাজানে একচুৱেলি বিজেপিৰ বিষয়ে, তেওঁ কনচেপশ্যনটো ক্লিয়াৰ নাই, সেইকাৰণে কৈছে ৰাষ্ট্ৰীয় কমিটিত যোগদান কৰিব। ৰাষ্ট্ৰীয় কমিটিত যোগদান নকৰে দলত, দলত তৃণমূল পৰ্যায়ত যোগদান কৰিবলৈ, তাৰপিছত সক্ৰিয়তা সদস্য ল'ব লাগিব, তাৰপিছত বিভিন্ন ধৰণৰ নিয়ম কানুন আছে, সেইমতে গৈ ৰাষ্ট্ৰীয় কমিটিত তেওঁ সদস্য হ'ব পাৰে। যোগদান কৰাৰ সম্ভাৱনা আছে নেকি? আদৰি ল'ব নে কণ্টেক্ট হোৱা নাই, গম পাম অৱশ্যে। আমি লিষ্টখন দি আছোঁ, আগষ্টৰ শেষৰ বেলেগ নাই, ছেপ্টেম্বৰ মাহৰ ফাৰ্ষ্ট। মানে কংগ্ৰেছ যিখিনি কংগ্ৰেছৰ বৰ্তমান বিধায়ক আছে, নাই নাই চাওক, আমি কংগ্ৰেছক ঠিক কৰিবলৈ ওলাম দেই। আপোনালোকে যিদৰে কৈছে যে গণতান্ত্ৰিক প্ৰক্ৰিয়াত অৱশ্যে থাকিব লাগে আৰু বিৰোধীপূৰ্ণ আমি ৰাজনীতি কাম নকৰোঁ, গণতান্ত্ৰিক প্ৰক্ৰিয়াত শক্তিশালী বিৰোধী দল থাকিব লাগে, যাৰ দ্বাৰা শাসকপক্ষই নিজৰ কাম কাজ আৰু ত্বৰান্বিত কৰিব পাৰে। কোনোবা সাংসদো জইন কৰিব লাগিব, বিধায়ক বুলি কৈছে, সাংসদো জইন কৰিব নেকি? নেতা সুৱেট ফৰ ফাৰ্ষ্ট উইক পদ্যুৎ বৰ্ডলৈ জইন কৰিব বুলি ওলাইছে, সকলো না ছেপ্টেম্বৰ ফাৰ্ষ্ট উইকলৈ জইন কৰিব, মানে আপোনালোকে ৱেইট কৰক, আমি গোটেইখিনি কথা আপোনালোকক মাতি আনি অৱগত কৰিম আৰু আপোনালোকৰ কেমেৰা সন্মুখতে তেওঁলোকক জইন কৰাৰ ব্যৱস্থা কৰিম। বিধায়ক কিমানজন থাকিব? বিধায়ক হওক কোন হয় মই এতিয়া নকওঁ, ইলেক্ট্ৰিক বিৰোধী নকব পাৰে, মই বিধায়কে যে নেতা সেইটো নহয়, সাংসদো আছে নেকি? সাংসদ মই ক'লো ইলেক্ট্ৰিক ইভেঞ্জিত নহয়, আদাৰ দেন কোন কোন দলৰ পৰা অহা সম্ভাৱনা আছে? বিভিন্ন দলৰ পৰা আমাৰ দল যোগদান কৰিছে, সিদিনাও যোগদান কৰিলে, এ জে পিৰ পৰা যোগদান কৰিলে, বামপন্থী শিবিৰৰ পৰাও যোগদান কৰিলে, ক'লে বহুত আছে। আব্দুল আজিজ যিগৰাকী প্ৰাক্তন অগপ বিধায়ক, ইয়াতে আমি যোগদানৰ দিনাখন ইয়ালৈকে আহিছোঁ, বিজেপিত কেনেকুৱা যোগদান মই গম পোৱা নাই, তেওঁ বিজেপিত আছে নাই মোৰ সন্দেহ আছে, যদি আছে কেনেকুৱা ধৰণৰ কথা আছে প্ৰশ্ন চাব লাগিব। কি তেওঁ মুছলমান হিন্দু বুলি কথা নাই, সমাজ বিৰোধী কথা ক'লে, ৰাষ্ট্ৰ বিৰোধী কথা ক'লে, দেশ বিৰোধী কথা ক'লে, জাতি বিৰোধী কথা ক'লে, তাত ভাৰতীয় জনতা পাৰ্টী কেতিয়াও ক্ষমা নকৰে। জনতা জাগৃত কৰা আমাৰ ৰাষ্ট্ৰীয় জনগণ মনক শুনিছে।
মানে বিজেপিক লাগিব হে 12 পাবই আদি জনতাই দিব আমাৰ 12 খাতা মিত্র গোষ্ঠী মিত্র গোষ্ঠী একজন মূল্যবৃদ্ধি হৈ আছে জনতা কোনা হৈ গৈছে সব মূল্যবৃদ্ধি আমি জুলা আছে মই কৈ মই বহুত ভাল ভাত খাই দিয়ে আছো এবাৰ বজাৰত দেখিব লাগে চাও আমি নিশ্চয় নিশ্চয় নিস্থানৰ পৰা আপুনি হৈ নিশ্চয় বজাৰত খাদ্য সামগ্ৰী উপনীত হ'ব আমি সকলো মূল্যবৃদ্ধি মূল্যবৃদ্ধি